কোজ আজি নমাজ পড়িম কোজ আমি রমজান মাহর ইফতার করিম যে কাতো বহিবাল হব খাব লাগি উপায় নাই এতিয়া কি করিম উপায় নাই আমার লোকৰ যে এটা মসজিদ বনাই দিছে ইয়াত আমার এটা মসজিদ হৰু মৰু আমি বনাইছিলো এই মসজিদটো আমার লোকৰ পানীয়ে আমার কাপোৰখিনি ভিজি গল কোজ আজি নমাজ পড়িম কোজ আমি রমজান মাহর ইফতার করিম যে নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেবাটাও বিগ ব্রেকিং নিউজ আজি হৈছে 4 এপ্রিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাই আছো এটা ব্রেকিং নিউজ ৰাজ্যখনত অব্যাহত আছে প্ৰচণ্ড ধুমুহাৰ লগতে খিলাবৃষ্টি বৰষুণ ধুমুহা প্ৰচণ্ড খিলাবৃষ্টি বৰষুণেই ঠায়ে ঠায়ে এক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি কৰিছে এই মুহূৰ্তত জনাই আছো এটা ব্রেকিং নিউজ ধুমুহা খিলাবৃষ্টিৰ ফলত তছনছ হৈছে কাছাৰৰ দক্ষিণ ধলাই প্ৰচণ্ড খিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে এক ফুটতকৈও অধিক বৰফৰ দম বান্ধিছে মাত্ৰ 10 মিনিট অকাল ধুমুহাই সকলো ছিন্ন ভিন্ন কৰি পেলাইছে গছ গছনি ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে কিছু গৰু মহৰো মৃত্যু কৰিছে হঠাৎ অহা এজাক ধুমুহাই দক্ষিণ ধলাই চান্দিঘাট চেওৰাতল জামালপুৰ আৰু ৰাজনগৰ গ্ৰাম পঞ্চায়তৰ কেইবাখনো গাঁও তছনছ কৰি পেলাইছে বহুকেইটা ঘৰৰ মুদছ উৰুৱাই লৈ গৈছে প্ৰচণ্ড ধুমুহা আৰু বৰষুণে ঠায়ে ঠায়ে উভালি পৰিছে বিদ্যুতৰ খুঁটাও প্ৰচণ্ড খিলাবৃষ্টিৰ ফলত ঠায়ে ঠায়ে এক ফুটতকৈও অধিক বৰফৰ দম বান্ধিছে জানিব পৰা মতে গছ গছনি ঘৰ আদি বাগৰি পৰাত কেইবাজনো লোক আহত হোৱাৰ লগতে বহু পশুধনৰো মৃত্যু ঘটাৰ খবৰ আহিছে চান্দিঘাট আৰু লাইৰাপুৰৰ মাজত পথত ৰখাই থোৱা এখন কণ্টেইনাৰ গাড়ী প্ৰচণ্ড ধুমুহাত বাগৰি পৰিছে প্ৰচণ্ড খিলাবৃষ্টিৰ লগতে ধুমুহাও পৰিলক্ষিত হৈছে দক্ষিণ ধলাইৰ কেইবাখনো গাঁও সম্পূৰ্ণৰূপে ধ্বংস হৈছে অনুমান কৰা মতে এই ধুমুহাত ক্ষয় ক্ষতিৰ পৰিমাণ কেইবা কোটি টকা হ'ব এনে ভয়ংকৰ ধুমুহা আৰু খিলাবৃষ্টি আগতে কেতিয়াও দেখা নাছিল বৰাক উপত্যকাৰ ৰাইজে কেৱল ইয়াই নহয় উচ্ছেদিত লোকসকলৰ উচ্ছেদস্থলীত য'ত মানুহবোৰ অস্থায়ীভাৱে আছে এই শিবিৰবোৰত দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড ধুমুহা আৰু বৰষুণে তছনছ কৰি পেলাইছে তেওঁলোকৰ সৰু সৰু ঘৰবোৰ খেৰৰ ঘৰবোৰ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰিছে হাহাকাৰ কৰিবলগীয়া হৈছে উচ্ছেদিত ৰাইজে তেওঁলোকৰ ঘৰবোৰত একাঁটু পৰ্যন্ত পানী পৰিলক্ষিত হৈছে তেওঁলোকে এই ৰমজান মাহতে হাহাকাৰ কৰিবলগীয়া হৈছে নামাজ পঢ়িবৰ কাৰণে ইফতাৰ কৰিবৰ কাৰণে চেহেদি খাবৰ কাৰণে তেওঁলোকে অকণো ঠাই নোপোৱা হৈছে তেওঁলোকে হাহাকাৰ কৰি আৰ্তনাদ কৰিছে সেইসকল উচ্ছেদিত লোকে পৰৱৰ্তী খবৰটো হৈছে নাগাৰা নামৰ শিল্পী করিশ্মা নাথে দাখিল করেছে এজাহার এই মুহূর্তে জানাই আছো এটা ব্রেকিং নিউজ এবার করিশ্মা নাথে এজাহার দাখিল করেছে করিশ্মা নাথক বেয়া মন্তব্য করার বাবে করিশ্মা নাথে অবশেষত আরক্ষীর কাষ চাপিছে এজাহার দাখিল করেছে করিশ্মা নাথে একাংশ লোকে করিশ্মা নাথর বিরুদ্ধে চলাইছিল অপপ্রচার সামাজিক মাধ্যমত একাংশ লোকে করিশ্মা নাথর বিরুদ্ধে অপপ্রচার চলাইছিল সামাজিক মাধ্যমত অহেতুক আৰু অযথা মন্তব্যৰে ভৰি পেলাইছে মন্তব্য আৰু নিকৃষ্ট মন্তব্য কৰাৰ বাবে সামাজিক মাধ্যমত নিকৃষ্ট মন্তব্য কৰাৰ বাবে নাগাৰা নামৰ শিল্পী করিশ্মা নাথে দাখিল কৰিছে আৰক্ষীৰ ওচৰত এজাহাৰ করিশ্মাৰ জনপ্ৰিয়তাত একাংশ লোক অত্যাধিক ঈৰ্ষান্বিত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে ন্যায় বিচাৰি আৰক্ষীৰ কাষ চাপিছে করিশ্মা নাথে চিপাজাৰ আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে করিশ্মা নাথে একাংশ লোকে করিশ্মা নাথর বিরুদ্ধে চলাইছিল অপপ্রচার করিশ্মা নাথর বিরুদ্ধে বেয়া মন্তব্য করেছিল একাংশ লোকে নাগাৰা নাম গোৱা এই করিশ্মা নাথর বিরুদ্ধে বেয়া মন্তব্য করেছিল সামাজিক মাধ্যমত অহেতুক আৰু নিকৃষ্ট মন্তব্য করার বাবে করিশ্মা নাথে এই সিদ্ধান্ত গ্রহণ করেছে এজাহার দাখিল করেছে
পরবর্তী খবরটো হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটালত এক অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে। ৰোগী আত্মীয় চিকিৎসক স্বাস্থ্যকৰ্মীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটালত এক বিধ্বংসী অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটিছে। উল্লেখযোগ্য যে পুৰণি ভৱনৰ প্ৰথম মহলাত এই বিধ্বংসী জুইত বহু সামগ্ৰীৰ ভস্মীভূত হোৱাৰ খবৰ আহিছে। এতিয়া অগ্নিকাণ্ডক লৈ ৰোগী আত্মীয়ৰ লগতে স্বাস্থ্যকৰ্মীও হস্পিটেল কৰ্তৃপক্ষৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি কৰিছে। সকলো ফালৰ পৰা কেৱল কলা আৰু কলা ধোঁৱাই আৱৰি পৰিছে। ঘটনাস্থলীত উপস্থিত হৈছে অগ্নি নিৰ্বাপক বাহিনী, জুই নিৰ্বাপনৰ চেষ্টা চলোৱা হৈছে। বৰ্তমান পৰ্যন্ত সকলো লোক নিৰাপদে আছে বুলি জানিব পৰা গৈছে। এই মুহূৰ্তে জনাই আছো আন এটা ব্ৰেকিং নিউজ। এবাৰ মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক মন্তব্য কৰিছে। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কটাক্ষ কৰি কেইবাটাও ডাঙৰ মন্তব্য কৰিছে। অসমলৈ আহিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ ওপৰত কেইবাটাও ডাঙৰ মন্তব্য কৰাৰ পিছতে এতিয়া প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰূপজ্যোতি কৰ্মীয়ে। এটা ডাঙৰ খবৰ জনাইছোঁ, ৰাৱণ দুৰ্যোধনৰ দৰে দংশ হ'ব অৰবিন্দ কেজৰিৱাল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ ওপৰত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। বিধায়কগৰাকীয়ে লগতে কয়, কেজৰিৱালে অসমৰ মুখ্যমন্ত্ৰীক সংস্কৃতিক শিকাব নালাগে, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংস্কৃতি শিকাব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক। কেজৰিৱালে ধম্বালি মৰাৰ দৰে দিল্লীৰ কোনো উন্নয়ন হোৱা নাই, দিল্লীৰ এটা চুকৰহে হৈছে উন্নয়ন, বাকী সকলো দিশ আৱৰ্জনাপূৰ্ণ বুলি মন্তব্য কৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। অসমৰ মুখ্যমন্ত্ৰীয়ে নিজকে কেতিয়াও নিজকে ৰজা সজাবলৈ যোৱা নাই, মুখ্যমন্ত্ৰীয়ে সদায়ে সৰ্বসাধাৰণৰ বাবে চিন্তা কৰি আহিছে। কেজৰিৱালে নিজৰ শিক্ষাক লৈ ইমান অহংকাৰ কৰাৰ প্ৰয়োজন নাই। তদুপৰি কেজৰিৱালে প্ৰধানমন্ত্ৰীৰ শিক্ষাগত অৰ্হতাক লৈ কৰা মন্তব্যৰ প্ৰত্যুত্তৰ দিছে ৰূপজ্যোতি কৰ্মীয়ে। নৰেন্দ্ৰ মোদী তিনিবাৰ মুখ্যমন্ত্ৰী, দুবাৰ প্ৰধানমন্ত্ৰী হোৱাৰ পাছত তিনিবাৰ পুনৰ প্ৰধানমন্ত্ৰী হ'ব, কিন্তু কেজৰিৱাল তৃতীয়বাৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে বুলি মন্তব্য কৰিছে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে। কাৰণ দিল্লীৰ জনসাধাৰণে তেওঁক প্ৰত্যাখ্যান কৰিব। যদি দম আছে নৰেন্দ্ৰ মোদীক তৃতীয়বাৰ প্ৰধানমন্ত্ৰী হোৱাত বাধা দিয়ক বুলি মন্তব্য কৰি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক প্ৰত্যাহ্বান জনাইছে ৰূপজ্যোতি কৰ্মীয়ে। পৰৱৰ্তী খবৰটো হৈছে খালিস্তানী উগ্ৰপন্থীৰ ভাবুকিৰ পিছত কেনেদৰে চলিছে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা ব্যৱস্থা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা খালিস্তানী উগ্ৰপন্থীৰ ভাবুকি, তাৰ পিছতে তৎপৰ হৈ পৰিছে অসম আৰক্ষী। পৰ্যালোচনা কৰা হৈছে বৰ্তমানৰ সুৰক্ষা ব্যৱস্থা, IZ প্লাছ CPRৰ কামাণ্ডোৰ নিৰাপত্তাৰ মাজতে থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, য'ত সুৰক্ষা প্ৰদানৰ বাবে CRPFৰ বিশেষ কামাণ্ডোৱে এতিয়া সুৰক্ষা প্ৰদান কৰিব, য'ত সুৰক্ষা প্ৰদান কৰে CRPFৰ বিশেষ কামাণ্ডোৱে। আন এটা খবৰ জনাইছোঁ, 2 এপ্ৰিলত অসমলৈ আহিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, লগতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান। কেজৰিৱালৰ অসম ভ্ৰমণৰ পাছতেই বিভিন্নজনে তেওঁৰ ভাষণৰ ওপৰত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। এইবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমান্তৰালভাৱে বিধায়ক অখিল গগৈয়ে। কেজৰিৱালে দিয়া ভাষণত সন্তুষ্ট নহয় অখিল গগৈ। অখিল গগৈয়ে কৈছে, কেজৰিৱাল প্ৰথমবাৰৰ বাবে দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে অসমলৈ আহিছে, অসমৰ বিভিন্ন মূল সমস্যাসমূহৰ বিষয়ে তেওঁ ক'ব লাগিছিল। জনগোষ্ঠীকৰণ, নদী বান্ধ, বিশেষ ৰাজ্য কৰ্তন আদি বিভিন্ন সমস্যাৰ বিষয়ে শুনাৰ বাবে মানুহে আশা কৰিছিল, কিন্তু অসমীয়া জাতীয় সমস্যাৰ বিষয়ে কেজৰিৱালে একো কোৱা নাছিল। সস্তীয়া ৰাজনীতিবিদৰ দৰে তেওঁ ভাষণ প্ৰদান কৰা দেখা যায়। হিতাধিকাৰী বিনামূলীয়া আঁচনিৰ আদিৰ প্ৰতিশ্ৰুতি তেওঁ দি গৈছে। কালিৰ কেজৰিৱালৰ মন্তব্য আৰু নৰেন্দ্ৰ মোদীৰ 2024
চৈধ্যর মন্তব্যর মাজত কোনো পার্থক্য নাই বলে মন্তব্য করেছে অখিল গগৈয়ে।